শৰতৰ ৰাতি অতি বিতুপন ৰাসক্ৰিয়া কৰিতে কৃষ্ণত ভৈলা মন শৰতৰ আগমনৰ লগে লগে মন প্ৰাণ উদ্ভাসিত হৈ উঠে সকলোৰে কিয়নো শৰতৰ লগে লগে আহে ৰাস পূৰ্ণিমা ভগৱান শ্ৰীকৃষ্ণৰ কেলিগোপাল তথা ৰাসক্ৰীড়াক ৰাস পূৰ্ণিমা হিচাপে উদযাপন কৰি আহিছে ৰাজ্যবাসীয়ে ৰাস পূৰ্ণিমা অহাৰ লগে লগে ৰাস মহোৎসৱ উদযাপন কৰিবলৈ সমগ্ৰ ৰাজ্যবাসী সাজু হৈ পৰিছে পিছপৰি যোৱা নাই বিশ্বনাথো বিশ্বনাথৰ কেইবাখনো ৰাসৰ আয়োজনৰ প্ৰস্তুতি এই দৃশ্য ঐতিহাসিক গুপ্তকাশী বিশ্বনাথ ধামৰ বিশ্বনাথ ঘাটৰ নতুন গাঁৱত চলিছে ৰাস মহোৎসৱৰ পূৰ্ণ প্ৰস্তুতি শিশুৰ পৰা আৱাল বৃদ্ধ বনিতালৈকে সকলো ওলাই আহিছে ৰাসৰ আখৰাথলীলৈ পূৰ্ণোদ্যমে চলিছে ৰাসৰ আখৰা কোভিড প্ৰটকলৰ প্ৰতি লক্ষ্য ৰাখি অহা 20-21 নৱেম্বৰত দুদিনীয়া কাৰ্যসূচীৰে সীমিত নৃত্য নাটিকাৰে অনুষ্ঠিত হ'ব এই ৰাসভাগ উক্ত ৰাসভাগত সকলোৰে সহায় সহযোগিতা আৰু উপস্থিতি কামনা কৰিছে আয়োজক কমিটিয়ে প্ৰস্তুতি তুংগতে হৈছে আৰু পৰম্পৰাভাৱে আমাৰ এই ৰাস উদযাপন কমিটি পৰম্পৰাকৈ চলি আহি আছে আৰু চৰকাৰে যি কোভিড প্ৰটিকুলৰ নিৰ্দেশনা দিছে SOP নতুন সেই SOPৰ মানি চলি আমাৰ কমিটিখনে এই উদযাপন কমিটিয়ে এই ৰাসভাগ আমাৰ সুচাৰুৰূপে চলাই নিব চৰকাৰৰ যি নীতি নিয়ম আছে সেইখিনি আমি পালন কৰিম আৰু যাতে চৰকাৰো দুখত নপৰে আমাৰ কমিটিখনো দুখত নপৰে সেই প্ৰতিকূল মানিবই লাগিব চৰকাৰো জীয়াই থাকিব লাগিব আৰু ৰাইজো জীয়াই থাকিব লাগিব সেয়ে আমি এই অনুষ্ঠানটো নেপাতিলেও নহয় আমি পাতিমেই আৰু পৰম্পৰাকে পাতি আহিছে আৰু আমি ভৱিষ্যতেও পাতি যাম চাওক ইতিহাস প্ৰসিদ্ধ এই গুপ্তকাশী বিশ্বনাথ বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি আৰু এই বিশ্বনাথ ঘাটতেই সুদীৰ্ঘ 46 বছৰে বিশ্বনাথ ঘাট সাৰ্বজনীন ৰাস উৎসৱ বহুত ঘাট প্ৰতিঘাট নেওচি এই অঞ্চলৰ পূৰ্বপুৰুষসকলে আমাৰ আয়োজন কৰি আহিছিল আৰু গুৰুজনাৰ অমৰ সৃষ্টি কেলিগোপাল নাটক মূল আধাৰ হিচাপে লৈ বিভিন্ন নৃত্য নাটিকাৰ মাধ্যমেৰে ভাগৱতৰ 10ম স্কন্ধৰ গুণানুকীৰ্তন এই শ্ৰীকৃষ্ণৰ ৰাসলীলা আমি পৰম্পৰাগতভাৱে সম্পূৰ্ণ ধাৰ্মিক ৰীতি নীতিৰে এই অঞ্চলবাসী সমূহ জাতি জনগোষ্ঠীয়ে আন্তৰিকতাৰে এই উদযাপন কৰি আহিছোঁ আৰু অহা 20 আৰু 21 নৱেম্বৰ 2021 তাৰিখে বিশ্বনাথ সাৰ্বজনীন ৰাস মহোৎসৱৰ গৌৰৱ উজ্জ্বল 46তম বৰ্ষ সেয়েহে এই 46তম বৰ্ষৰ 2 দিনৰ কাৰ্যসূচীত অঞ্চলবাসী সমূহ ৰাইজৰ লগতে বিশ্বনাথ অসমবাসী সমূহ ৰাইজক এই পবিত্ৰ দিনত উপস্থিত হ'বলৈ আমি আয়োজক কমিটিৰ তৰফৰ পৰা আন্তৰিকতাৰে আহ্বান জনাইছোঁ বিশ্বনাথ চাৰিআলিৰ পৰা মনোজ বৰাৰ ৰিপৰ্ট নিউজ নেষ্ট